नमस्कार এই মুহূৰ্তত দিবলৈছো এটা গুৰুত্বপূৰ্ণ খবৰ অনিমেক ভুঁইয়াৰ হত্যাকাণ্ডত জড়িত আন এটা কাল্পিত গ্ৰেপ্তাৰ মুঠ 14 জন হত্যাকাৰী আৰক্ষীৰ জালত অনিমেক ভুঁইয়াৰ বৰবৰ হত্যাকাণ্ডৰ 14 নম্বৰ অপৰাধীৰ আৰক্ষীৰ জালত অপৰাধীৰ নাম পিয়াংকু দাস উৰফে তিলো পিয়াংকু দাস উৰফে তিলো গ্ৰেপ্তাৰ আৰক্ষীৰ জৰহাটবাখীৰ সহযোগত গ্ৰেপ্তাৰ কৰে তিলো অনিমেকৰ হত্যাকাণ্ডৰ হৈতে জড়িত থকাৰ অভিযোগত গ্ৰেপ্তাৰ কৰা হৈছে পিয়াংকু দাস উৰফে তিলো জৰহাটৰ বৰিগাঁৱৰ বাসিন্দা পিয়াংকু দাস উৰফে তিলো দুৰ্বৃত্তক চিনাক্ত কৰাত সহায় কৰিছিল জৰহাটবাখীয়ে অনিমেকৰ আক্ৰমণৰ সেই ভিডিঅ' দেখা পোৱা গৈছিল পিয়াংকু দাসক আৰু এই মুহূৰ্তত জনায় গৈছো সেই গুৰুত্বপূৰ্ণ খবৰটো অনিমেক ভুঁইয়াৰ হত্যাকাণ্ডত জড়িত আন এটা কাল্পিত গ্ৰেপ্তাৰ মুঠ 14 জন হত্যাকাৰী আৰক্ষীৰ জালত অনিমেক ভুঁইয়াৰ বৰবৰ হত্যাকাণ্ডৰ 14 নম্বৰ অপৰাধী আৰক্ষীৰ জালত অপৰাধীৰ নাম পিয়াংকু দাস উৰফে তিলো আৰু পিয়াংকু দাস উৰফে তিলোক গ্ৰেপ্তাৰ কৰিছে জৰহাট আৰক্ষীয়ে জৰহাটবাসীৰ সহযোগত গ্ৰেপ্তাৰ কৰে পিয়াংকু দাস উৰফে তিলো অনিমেকৰ হত্যাকাণ্ডৰ সৈতে জড়িত থকাৰ অভিযোগত গ্ৰেপ্তাৰ কৰা হৈছে পিয়াংকু দাসক অনিমেকক আক্ৰমণৰ সেই ভিডিঅ'ত দেখা পোৱা গৈছিল পিয়াংকু দাসক